চেনেল জীৱন আশালৈ স্বাগতম জনাইছোঁ। বন্ধু বান্ধৱীসকল, দুৰ্গা পূজাৰ পাছতেই মা লক্ষী পূজা, দুদিন পাছতে মা লক্ষী পূজা পাই গ'লহি। মা লক্ষী হ'ল ধন আৰু ঐশ্বৰ্যৰ গৰাকী, ঐশ্বৰ্যৰ দেৱী। মা লক্ষীৰ কৃপাত আমি দুবেলা দুমুঠি খাবলৈ পাওঁ, ঘৰৰ সকলো অভাৱ দূৰ হয়। মা লক্ষীৰ কৃপা দৃষ্টি পৰিলে আমাৰ ঘৰৰ সকলো অভাৱ দূৰ নাইকিয়া হয়, ঘৰৰ সুশান্তি আহে। আমি সদায় মা লক্ষীক পূজা কৰোঁ, সেয়েহে মাৰ আশীৰ্বাদত ধন সম্পত্তি সদায় বিৰাজমান হৈ থাকে। গতিকে মাৰ আশীৰ্বাদ পাবলৈ হ'লে আমি ৰীতি নীতি মতে পূজা কৰাটো অন্তত্য আৱশ্যক। মাৰ চৰণত বিশেষকৈ পাঁচটি পাতেৰে পূজা কৰাটো অন্তত্য আৱশ্যক। আমি পাঁচটি পাতেৰে মা লক্ষীক অৰ্পণ কৰিলে মা লক্ষীৰ কৃপা চিৰকাল বিৰাজমান হৈ থাকিব। আপোনালোকে ভিডিঅ'টি শেষলৈকে চাব, যদি ভাল পায় লাইক কৰিব, আনলৈ শ্বেয়াৰো কৰিব। সেয়েহে এনে ভিডিঅ' চাবলৈ হ'লে ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি দিব, তেহে মই দিয়া ভিডিঅ'বিলাক আপোনালোকলৈ যাব, আগেয়ে যাব, চাবলৈও সহজ হ'ব। তেনে আহোঁ ভিডিঅ'টোৰ মাজলৈ। মা লক্ষী অকল লক্ষী পূজাৰ দিনাই নহয়, প্ৰতি বৃহস্পতিবাৰে মা লক্ষীক পূজা কৰিব লাগে। মাৰ চৰণত এই পাঁচখিলা পাত অৰ্পণ কৰক, অৰ্পণ কৰিলে আমাৰ মাৰ কৃপা সদায়ে থাকিব, কোনোদিনে অভাৱ নহয়। প্ৰথমতে হৈছে বেলপাত। বেলপাত খিলা ফটা চিটা নল'ব, বেল তিনিটা নিখুঁত বেলপাত মাৰ চৰণত দি মা লক্ষীক পূজা কৰিলে মা অতি প্ৰসন্ন হয়, মায়ে বহুত আশীৰ্বাদ দিয়ে। অকল বেলপাতেই নহয়, লগতে ফুলো দিব, ৰঙা আৰু হালধীয়া ফুল মায়ে খুব ভাল পায়। দ্বিতীয়তে পূজাৰ ফুলৰ লগতে মা লক্ষীক দুবৰি বনৰ পাতো দিব লাগে। দুবৰি বন আৰু মা ধান দি মাক পূজা কৰিলে মা অতি প্ৰসন্ন হয়। প্ৰতি বৃহস্পতিবাৰে দুবৰি বন আৰু ধান দি মাক পূজা কৰিব, ঘৰত কেতিয়াও অন্নৰ অভাৱ নহয়। ধান আৰু দুবৰি বনৰ অবিহনেতো পূজাও নহয়, সকলো সময়তে অন্নই ভৰি থাকিব ঘৰখনত। আৰু তৃতীয়তে হৈছে আমপাত। আমপাত শাস্ত্ৰমতে অতি শুভ মনা হয়, গতিকে যিকোনো শুভ কাৰ্যত আমপাত ব্যৱহাৰ কৰা হয়। প্ৰতি বৃহস্পতিবাৰে মা লক্ষীৰ ঘটৰ ওপৰত আমপাত দি বা আমৰ দালি দি প্ৰতিষ্ঠা কৰে, তেতিয়াহ'লে আপোনালোকক মা লক্ষীয়ে আশীৰ্বাদ প্ৰদান কৰিব। সেই ঘট গোটেই সপ্তাহটো ৰাখি পিছৰ বৃহস্পতিবাৰে পুনৰ নতুন আমপাতেৰে প্ৰতিষ্ঠা কৰিব লাগে। এনেকৈ পূজা কৰিলে আপুনি কেতিয়াও অভাৱত নপৰে। চতুৰ্থতে পাণপাত। শাস্ত্ৰমতে যিকোনো পূজাত কামত তামোল পাণ দিয়াটো অতি শুভ। মা লক্ষীক এযোৰ তামোল পাণেৰে নিবেদন কৰিব লাগে। প্ৰতি বৃহস্পতিবাৰে মা লক্ষীক এযোৰ তামোল পাণ দি অৰ্পণ কৰিলে ঘৰখনলৈ সৌভাগ্য আহে, শান্তি ব্ৰতি থাকে। আৰু হৈছে মা লক্ষীক ফল মূল প্ৰসাদ আদি কলপাতত সজাই নিবেদন কৰিব লাগে। মা লক্ষীয়ে কলপাতত আহাৰ গ্ৰহণ কৰি খুবেই ভাল পায়। আগলি কলপাতত মা লক্ষীক ভোগ আগবঢ়ালে মা অতি প্ৰসন্ন হয় আৰু আশীৰ্বাদ দিয়ে, ঘৰখনলৈ ধন সম্পত্তি আহে। বন্ধু বান্ধৱীসকল, আশা কৰোঁ ভিডিঅ'টো চাই বহুত উপকৃত হ'ব। এনে ভিডিঅ'ৰ যোগেদি মই আকৌ আহিম। আজিলৈ আহিছোঁ, নমস্কাৰ।